নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, বিভিন্নজন বন্ধুৱে প্ৰশ্ন কৰিছিল যে এনে কি ফৰ্মুলা বা এনে কি প্ৰক্ৰিয়া আছে নেকি যি আমাৰ ভাগ্য পৰিৱৰ্তন কৰিব পৰা যায়। গতিকে আজি আমি ধৰ্মতত্ত্ব, এষ্ট্ৰলজি, বাস্তুশাস্ত্ৰ, নিউমেৰলজি আৰু যি আমাৰ আধ্যাত্মিক চিন্তাধৰ্চাই 21 দিনত কি ফৰ্মুলা, কি প্ৰক্ৰিয়া প্ৰদান কৰে সেই বিষয়ে আলোচনা কৰিম, যাৰ মাধ্যমত আপুনি আপোনাৰ জীৱনৰ ভাগ্য আপুনি পৰিৱৰ্তন কৰিব পাৰিব। যিহেতু ধৰ্মীয় শাস্ত্ৰত কোৱা যায় যে আপুনি আপোনাৰ ভাগ্যক, ভৱিষ্যতটোত ঘটিবলগীয়া ঘটনাক পৰিৱৰ্তন কৰিব নোৱাৰে, যি ঘটিব লগা আছে তাক আপুনি ইচ্ছা কৰিলেও বা আপুনি অশেষ কষ্ট কৰিলেও পৰিৱৰ্তন কৰিব নোৱাৰে। কিন্তু আপুনি আপোনাৰ চিন্তাধাৰাক পৰিৱৰ্তন কৰিব পাৰে। আপোনাৰ চিন্তাধাৰাৰ পৰিৱৰ্তনে আপোনাৰ জীৱনটোক পৰিৱৰ্তন কৰিব, আপুনি নজনাকৈয়ে আপোনাৰ জীৱনটোক এক সুন্দৰতম দিশত লৈ যাব, অৰ্থাৎ আপোনাৰ ভাগ্য পৰিৱৰ্তন হ'ব। গতিকে যদি আপুনি আপোনাৰ ভাগ্য পৰিৱৰ্তন হোৱাটো বিচাৰিছে, অৰ্থাৎ উন্নতিৰ দিশত যোৱাটো বিচাৰিছে, তেতিয়াহ'লে আপুনি ভৱিষ্যতটোক পৰিৱৰ্তন কৰিবলৈ চেষ্টা নকৰিব। আপুনি চেষ্টা কৰিব লাগিব আপোনাৰ বৰ্তমানটো, বৰ্তমানৰ চিন্তাধাৰাক পৰিৱৰ্তন কৰিবলৈ, নহ'লে ভগৱানেও আপোনাৰ ভাগ্যক, আপোনাৰ ভৱিষ্যতক পৰিৱৰ্তন কৰিব নোৱাৰে। এতিয়া 21 দিনত ধৰ্মশাস্ত্ৰ, বাস্ট্ৰলজি আৰু এষ্ট্ৰলজিয়ে কি প্ৰক্ৰিয়া আপোনাক দিয়ে, যি প্ৰক্ৰিয়াৰ মাধ্যমত আপুনি আপোনাৰ ভাগ্য পৰিৱৰ্তন কৰিব পাৰে। ধৰ্মশাস্ত্ৰ বা এষ্ট্ৰলজি, নিউমেৰলজিয়ে আপোনাৰ ছাবকনচিয়াছ মাইণ্ডৰ, আপোনাৰ সুপ্ত হৈ থকা ছাবকনচিয়াছ মাইণ্ডৰ যি এনাৰ্জি তাক যথেষ্ট বিশ্বাস ৰাখে, আৰু সেই এনাৰ্জিয়ে আপোনাৰ জীৱনটোৰ ভাগ্য, আপোনাৰ জীৱনটোক পৰিৱৰ্তন কৰিব পাৰে তাক বিশ্বাস ৰাখে। উদাহৰণস্বৰূপে আপুনি ৰাতি শোৱাৰ সময়ত যদি আপুনি কৈ দিয়ে এবাৰ যে মই ৰাতিপুৱা 5টা বজাত উঠিম, আপুনি সেইদিনাখন দেখিব 5:01 বা 2 মিনিট ইফাল সিফাল হোৱা নাই, সম্পূৰ্ণৰূপে 5 বজাতেই আপুনি টোপনিৰ পৰা সাৰ পাইছে। অৰ্থাৎ আপুনি শোৱাৰ সময়ত আপোনাৰ ছাবকনচিয়াছ মাইণ্ডক আপুনি কৈ ৰাখিছিলে বা আপুনি নিজকে সেইধৰণে ৰেডি কৰিছিলে, আৰু পিছদিনাখন আপুনি কোৱা সময়খিনিতে আপুনি সাৰ পাই গ'ল। অৰ্থাৎ আপোনাৰ জাগৃত মাইণ্ড, জাগৃত যি চিন্তা, ই কৰ্মৰত নহ'লেও আপোনাৰ যি ছাবকনচিয়াছ মাইণ্ড, ই কিন্তু নিৰবিচ্ছিন্নভাৱে কৰ্ম কৰি আছে, আৰু ইয়াৰ শক্তি অফুৰন্ত। গতিকে ধৰ্মশাস্ত্ৰ, এষ্ট্ৰলজিত কোৱা যায় আপুনি অন্তত 21 দিন আপোনাৰ লক্ষ্য, আপোনাৰ যি উদ্দেশ্য বা আপুনি যি প্ৰাপ্তি কৰিব বিচাৰিছে, অন্তত আপুনি 21 দিন যদিহে 108 বাৰ প্ৰতিদিন উচ্চাৰণ কৰে, তেতিয়া আপোনাৰ ছাবকনচিয়াছ মাইণ্ডে কথাটো নিজৰ মাজত ৰাখি লয়, আৰু আপুনি তাৰ পিছত যদি এই কথাখিনি বাৰে বাৰে উচ্চাৰণ নকৰেও বা আপুনি 21 দিনৰ পিছত যদি এই বিষয়টো আপুনি কোনো ধৰণৰ চিন্তা চৰ্চা নকৰেও, তথাপিও আপোনাৰ ভাগ্য বা আপোনাক এটা দিশত আপোনাৰ ছাবকনচিয়াছ মাইণ্ডে লৈ যায়। আৰু কোৱা যায় আমাৰ শৰীৰটোতো মেমৰি কেপাচিটি থাকে, অৰ্থাৎ আমাৰ বডিত মোৰ দেন 70% ৱাটাৰ থাকে, পানীৰ স্মৰণ শক্তি থাকে, আমাৰ বডিত 70% অধিক পানী আছে, আমাৰ বডিটোৰো মেমৰি কেপাচিটি আছে। গতিকে বডিটোক আপুনি যি কথা কৈ ৰাখে, ই আপোনাৰ বডিটোৱে মনত ৰাখি লয়, লগতে ছাবকনচিয়াছ মাইণ্ডে সেই আপুনি যিখিনি কথা ক'লে তাক এক্টিভেট কৰিবৰ কাৰণে, তাক আগুৱাই নিবৰ কাৰণে অবিৰত প্ৰচেষ্টা চলাই থাকে, যি আপুনি গমেই নাপায় বা আপুনি অনুমান কৰিব নোৱাৰে, কিন্তু আপোনাৰ জীৱনত আপুনি বিচৰা ধৰণে বহুত ঘটনা ঘটে। এইটো হ'ল 1 নম্বৰ কাম। 2 নম্বৰ কামটো হৈছে আপুনি অন্তত আপোনাক যি আশীৰ্বাদ প্ৰদান কৰে, আপোনাক যি ভাল পায়, আপোনাৰ গুৰুস্থানীয় ব্যক্তিক অন্তত আপোনাৰ ইচ্ছা আকাংক্ষাক 21 দিন জনাব, তেওঁক জনাব যে আপুনি 21 দিন কি উদ্দেশ্য লৈ পেলাই আপুনি এই কাৰ্য সাধন কৰিছে, তেওঁক অন্তত জনাব। এই 2টা কাম কৰিলে আপোনাৰ জীৱনত আপুনি দেখিব যে এই যে মিৰেকল, এই যে আপুনি ভাগ্য পৰিৱৰ্তন হোৱাৰ যি কথা, ই সম্ভৱপৰ হয় নে নহয়। আপুনি এবাৰ প্ৰমাণ কৰি চাব পাৰে, আপুনি তাক পৰীক্ষা নিৰীক্ষা কৰি চাব পাৰে,
মোৰ লগত যিসকল লোকে কথোপকথন কৰে, মোৰ লগত যিসকল লোকে আলোচনা কৰে, মই তেওঁলোকক এই প্ৰক্ৰিয়াটো দিওঁ। আৰু মই অন্ততঃ 99% যিসকলে প্ৰকৃতাৰ্থত ভালকৈ কৰে তেওঁলোকে ইয়াৰ সঠিক ফলাফল লাভ কৰা দেখা পাইছোঁ। গতিকে বন্ধুসকল, আপুনি ইয়াক ব্যৱহাৰ কৰি চাব, ভাল ফল আপুনি নিশ্চয় লাভ কৰিব। ধন্যবাদ।